বন্ধু বান্ধৱীসকল, প্ৰথমে ধন্যবাদ জনাইছোঁ আপোনালোকে আমাৰ এই সংবাদমেলত ইয়াত উপস্থিত থাকি আমাক যিখিনি সহযোগিতা কৰিছে তাৰ বাবে সকলোকে ধন্যবাদ। মোৰ লগত আছে আমাৰ নৱগঠিত অসম বাস্কেটবল সংস্থাৰ উপদেষ্টা প্ৰাক্তন বিধায়ক যাদৱ ডেকা ডাঙৰীয়া, আৰু আমাৰ মাজত উপস্থিত আছে আমাৰ ক্ৰীড়া সংগঠক বাস্কেটবলৰ লগত ওতঃপ্ৰোতভাৱে জড়িত আৰু বাস্কেটবলক আগবঢ়াই লৈ যোৱা এগৰাকী অগ্ৰণী ব্যক্তি পি কে চক্ৰৱৰ্তী ডাঙৰীয়া, দুয়োগৰাকী আমাৰ উপদেষ্টা অসম বাস্কেটবল সন্থাৰ। তেখেতসকলৰ উপস্থিতিত অসম বাস্কেটবল সন্থা সম্পৰ্কে কিছু আপোনালোকক অৱগত কৰিব বিচাৰিছোঁ। আপোনালোক সকলোৱে জ্ঞাত দীৰ্ঘদিন ধৰি অসমত বাস্কেটবল এছ'চিয়েশ্যন নথকাৰ বাবে আৰু বি এফ আইৰ পৰা অনুমোদন নোপোৱাৰ বাবে, এফিলিয়েশ্যন নোপোৱাৰ বাবে আমাৰ ইয়াত বাস্কেটবলৰ যিখিনি খেলুৱৈসকল, অভিভাৱকসকল আৰু সংগঠকসকলে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছিলে। আৰু সেইবাবে আমি সকলোৱে মিলি এটা আলোচনা কৰিছিলোঁ আৰু সেই আলোচনা অনুসৰি আমি নতুনকৈ অসম বাস্কেটবল এছ'চিয়েশ্যন নামেৰে নতুন এটা সংগঠনক ছ'চাইটি ৰেজিষ্ট্ৰেশ্যনৰ মাধ্যমেৰে আমি ৰেজিষ্টাৰ কৰিছিলোঁ। আৰু এই ৰেজিষ্ট্ৰেশ্যনৰ পিছত আমাৰ যিসমূহ জিলা অসমৰ প্ৰায় 30খন জিলাত আমি তেখেতসকলৰ সহযোগিতা বিচাৰিছিলোঁ। আমাক 30খন জিলাই সহযোগিতা আগবঢ়ালে, তাৰে 23খন জিলা আমাৰ লগত জড়িত হ'ল। এই 23খন জিলাক আমাৰ এই এছ'চিয়েশ্যনে তেওঁলোকক এফিলিয়েশ্যন দিলে।